নমস্কাৰ। বিশেষ বিষয় এটা দৃষ্টিগোচৰ হোৱাত কেইটামান কথা ক'ব বিচাৰিছো। আমাৰ যিটো 17 নম্বৰ যিটো ৰাষ্ট্ৰীয় ঘাইপথ আছে, মই যিহেতু ছয়গাঁৱত থাকো, গতিকে ঘাইপথটো আমাৰ মাজেৰে গৈছে। এটা সুন্দৰ ৰাস্তা, দুয়োপাৰে বৃহৎ আকাৰৰ গছেৰে ভৰপূৰ, মনটো ভাল লাগি যায় দেখিলে। আৰু এই গছবিলাকে কি ধৰণে আমাক সহায় কৰি আছে সেইটো কথা হয়তো ক'ব কোৱাৰ কোনো প্ৰয়োজন নাই। আজি যিটো গ্ল'বেল ৱাৰ্মিং যিটো অৱস্থা, তাত গছ, এজোপা বৃহৎ গছে কেনেকুৱা ধৰণে আমাক সহায় কৰে সেইটো সকলোৱে জানে। আৰু আজি কেইদিনমানৰ পৰা মই লক্ষ্য কৰিছোঁ যে গছবিলাকত নাম্বাৰ দিয়া হৈছে, আৰু মই শুনা পাইছোঁ যিহেতু এই যিটো ৰাষ্ট্ৰীয় ঘাইপথটো সেইটো সম্প্ৰসাৰণ হ'ব, হয়তো 4 লেন নহ'লে 6 লেন এনেকুৱা হ'ব, আৰু যাৰ কাৰণে এই গছবিলাক কাটিব। আৰু মই এই কথাখিনি যিটো মই শুনিছোঁ, মই নাজানো এইটো সঁচা নে মিছা, কিন্তু শুনাৰ পৰাই মই খুবেই শংকিত হৈ পৰিছোঁ। আৰু সেইকাৰণে মই আজিখিনি কথা ক'ব বিচাৰিছোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ লগত জড়িত যিটো নেশ্যনেল হাইৱে অথৰিটি আছে, তেওঁলোকে যাতে এই কিবাকে এই গছখিনি ৰক্ষা কৰিব পাৰে। কাৰণ এই বৃহৎ আকাৰৰ আমাৰ আপুৰুগীয়া গছবোৰ, কৃষ্ণচূড়া, ৰাধাচূড়া, বটগছ, এই যিখিনি আপুৰুগীয়া গছ 100 বা 120 বছৰীয়া গছখিনি, এইখিনি এনেকুৱা গছ এজোপা ৰুই মেলি ডাঙৰ কৰাটো আজিৰ কাৰণে খুব এটা ডাঙৰ কথা। আমি নিজে খেতিৰ লগত জড়িত আৰু দেখা পাইছোঁ কেনেকৈ উৰ্বৰা শক্তি মাটিৰ কমি গৈছে। সাধাৰণ শাক পাচলি কৰাটো এটা বহুত এটা প্ৰত্যাহ্বান হৈ আহিছে। সেইকাৰণে মই আৰু এজোপা এই বৃহৎ গছে, যি এজোপা গছ ডাঙৰ হোৱাৰ কাৰণে হয়তো 50 বছৰ লাগি যায়, গতিকে এনেকুৱা গছ এজোপা কাটি দিয়াৰ পিছত এজোপা সৰু গছপুলি যদি আমি ৰুই দিওঁ, সেই পুলি, সৰু পুলি গছকেইজোপাই ইয়াৰ যিটো ক্ষতিপূৰণ, যিটো বৃহৎ ক্ষতি হ'ব, সেইটো জানো পূৰণ কৰিব পাৰিব, সেইটোৱে আচলতে প্ৰশ্নটো হয়। আৰু আমি দেখোঁ যে কেনেকৈ ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত এটা ডিভাইডাৰ থাকে, তাতে কিছুমান গছপুলি ৰুই দিয়ে, গছ আমি দেখা পাওঁ। তেনেকৈ মই ক'ব বিচাৰিছোঁ যে যদি কিবা ধৰণে এনেকুৱাকৈ ডিভাইডাৰ কৰি এই গছখিনি ৰক্ষা কৰিব পৰা যায়, আৰু খুব ভাল কথা যদি তেওঁলোকে তেনেকৈ ভাবিছে, যদি অলৰেডি তেওঁলোকে ভাবিছে সেইটো খুব সুখৰ কথা হ'ব। আৰু তেনেকৈ যদি ডিভাইডাৰৰ নিচিনা আমাৰ এই আপুৰুগীয়া ডাঙৰ বৃহৎ গছকেইজোপা ৰক্ষা কৰিব পৰা যায়, সেইটোৰ কাৰণে মই ভাবোঁ যে নেশ্যনেল হাইৱে অথৰিটিৰ কাৰণেও এইটো এটা সুন্দৰ নিদৰ্শন হ'ব, আমাৰ সকলোৱে আমি ভাল পাম, সেইটোৰ কাৰণে মই আশা কৰিলোঁ। দেখিলে কেনেকুৱা ধৰণৰ এটা অনুভৱ হয়। আৰু মইতো এনেকুৱা ভাবোঁ এই গছবিলাক আমাৰ নিজৰ এটা ঐতিহ্যৰ নিচিনা, আমাৰ যেনেকৈ আমি মিউজিয়ামত বহুত দেখা পাওঁ, আমাৰ এনেকুৱা এটা অৱস্থা আহিব নালাগে যে ভৱিষ্যত প্ৰজন্মই এই গছবিলাক মানে আমি মিউজিয়ামত সজাব লগাৰ নিচিনা যাতে অৱস্থা এটা নাহে, আৰু আমাৰ নতুন প্ৰজন্মই যাতে এই গছবিলাক সদায় দেখা পায়, সেইটো কাৰণে আশা ৰাখিছো। এনেকুৱা গছ কাটিলে বেয়া লাগিব, আৰু আমাৰ ল'ৰা ছোৱালীও দেখা নাপাব এনেকুৱা ডাঙৰ গছ। নোৱাৰে, আমিয়ে পুতিছো, হলেও আমাৰ এনে ডাঙৰ নহয় ন, মৰালি বুলি যে কয় এনেকুৱা নহব, মুকাল মুকাল হৈ যাব।